কৃষ্ণ বন্দনাৰে মুখৰ ৰাজ্যৰ চৌদিশ শৰতৰ ৰাস পূৰ্ণিমাৰ দ্বিতীয় নিশাও শ্ৰীকৃষ্ণ বন্দনাৰে মুখৰিত হৈ পৰে ৰাস মহোৎসৱথলী। বিশ্বনাথ চাৰিআলি ৰাস মহোৎসৱত সাম্প্ৰদায়িক অসহিষ্ণুতাৰ বিপৰীতে সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন দাঙি ধৰি নন্দ যশোদাৰ ভাৱত অভিনয় কৰিলে আমিৰ খান আৰু তেওঁৰ পত্নী জুনমণি বেগমে। নন্দোৎসৱ নাটিকাত নন্দ যশোদাৰ প্ৰাণস্পৰ্শী এই অভিনয়ে মন্ত্ৰমুগ্ধ কৰিলে সকলোকে। ইফালে বোকাখাতৰ শ্ৰী শ্ৰীৰ ৰাস মহোৎসৱত কংসৰ পৰা আৰম্ভ কৰি বসুদেৱ, কালকেতু, অভাসুৰ, বকাসুৰ, ধেনুকাসুৰ, পলম্বাসুৰ, শংখচুৰ আদি চৰিত্ৰত কেৱল মহিলাই সুন্দৰ অভিনয় কৰি প্ৰেক্ষাগৃহত উপস্থিত সকলো দৰ্শককে মোহিত কৰি ৰাখিলে। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা 48 সংখ্যক এই ৰাস মহোৎসৱৰ দ্বিতীয় দিনা প্ৰথমবাৰৰ বাবে কংসালয়ত অভিনয় কৰিলে মহিলাই। বটদ্ৰুৱাৰ নমাটি গাঁৱত জীয়ৰী বোৱাৰী সমবেত হৈ নিশা কেৰিগোপাল নাট পৰিৱেশন কৰে। নমাটি গাঁৱৰ মুকলি মঞ্চত সহস্ৰাধিক দৰ্শকৰ উপস্থিতিত উৰে নিশা মঞ্চস্থ হয় শ্ৰীকৃষ্ণৰ ৰাসক্ৰিয়া। ইফালে দৰঙৰ ঐতিহ্যমণ্ডিত দীঘিৰপাৰ ৰাস মহোৎসৱত মৃন্ময় মূৰ্তিৰ লগতে শ্ৰীকৃষ্ণৰ নৃত্য প্ৰদৰ্শনী চাবলৈ ভিৰ কৰিছে সহস্ৰাধিক দৰ্শকে। দৰঙৰ দীঘিৰপাৰ ৰাস মহোৎসৱত মন্ত্ৰী অশোক সিংহৰ লগতে স্থানীয় সাংসদ দিলীপ শইকীয়া উপস্থিত হৈ ৰাসৰ অনুষ্ঠান উদ্বোধন কৰে। এঘাৰ দিনীয়াকৈ আয়োজন কৰা ৰাস মহোৎসৱৰ দ্বিতীয়টো নিশাত মহাৰাস প্ৰদৰ্শনৰ লগতে অনুষ্ঠিত হয় সাংস্কৃতিক সন্ধিয়াও। এই ৰাস মহোৎসৱত অহাৰ মোৰ সৌভাগ্য হ'ল, মই গৌৰৱ অনুভৱ কৰিছোঁ আৰু দৰঙৰ প্ৰতিটো ৰাস বহুত গৰিমাময় হয়। নামনি অসমৰ ৰাসৰ ভিতৰত দৰঙৰ ৰাসৰো নাম আছে, বহুত ভক্তপৰায়ণ ৰাইজৰ মাজতে আৰু মূৰ্তি ৰাসো চালোঁ, খুব মনটো ভাল লাগি আছে। ব্যুরো রিপোর্ট, প্রতিদিন টাইম।